কিয় বারে বারে পার্টি সলনি করে বিজেপিয়ে অসমৰ পৰা গুজৰাটলৈ দিল্লীৰ পৰা হিমাচল প্ৰদেশলৈ বিজেপিৰ এই নীতিৰ আৰু ৰহস্য কি কি লোকসভা নিৰ্বাচন কি বিধানসভা নিৰ্বাচন সকলোতে প্ৰায় পাৰ্টি সলনি কৰে ভাৰতীয় জনতা পাৰ্টীয়ে 2014 চনৰ লোকসভা নিৰ্বাচনত যিসকল ব্যক্তিয়ে নিৰ্বাচন খেলিছিল 2019 চনৰ লোকসভা নিৰ্বাচনত সেই ব্যক্তিসকলৰ 50% পাৰ্টিত্ব সলনি কৰা হৈছে আমি যদি অসমৰ কথাই লক্ষ্য কৰোঁ অসমৰ কেইবাগৰাকীও তেতিয়াৰ সাংসদে নাপালে বিজেপিৰ পৰা পাৰ্টিত্ব মহলদৈ লোকসভা সমষ্টিৰ সাংসদ ৰমেন ডেকা গুৱাহাটী লোকসভা সমষ্টিৰ সেই সময়ৰ সাংসদ বিজয়া চক্ৰৱৰ্তী যোৰহাট লোকসভা সমষ্টিৰ সেই সময়ৰ সাংসদ কামাখ্যা প্ৰসাদ তাছা অথবা নগাঁও লোকসভা সমষ্টিৰ সাংসদ ৰাজেন গোহাঁইৰ কথাই ক'ব পাৰি এইকেইগৰাকী বিজেপিৰ জ্যেষ্ঠ নেতা আছিল কিন্তু এই জ্যেষ্ঠ নেতাসকলক একহৰীয়া কৰি নতুন মুখৰ পাৰ্থিত্ব প্ৰদান কৰিছিল ভাৰতীয় জনতা পাৰ্টীয়ে বিধানসভা নিৰ্বাচনতো অসমত তেনেকুৱাই হৈছিল অকল অসমতে যে তেনেকুৱা ঘটনা সংঘটিত হৈছে এনে নহয় ভাৰতীয় জনতা পাৰ্টীয়ে দেশৰ বিভিন্ন প্ৰান্তত পাৰ্থিত্ব সলনি কৰি আহিছে একাংশ বিজেপি নেতাত কি দিল্লী কি হিমাচল কি গুজৰাট সকলোতে একেই কথা শেহতীয়াভাৱে প্ৰকাশ কৰা হৈছে গুজৰাট বিধানসভা নিৰ্বাচনৰ পাৰ্থিত্বৰ তালিকা ভাৰতীয় জনতা পাৰ্টীয়ে যি পাৰ্থিত্বৰ তালিকা প্ৰকাশ কৰিছে সেই তালিকাত নাম নাই পূৰ্বৰ 50% অধিক বিধায়কৰ এই বিধায়কসকলে পাৰ্থিত্ব নাপালে তাৰ সলনি পাৰ্থিত্ব দিয়া হ'ল নতুন মুখক ৰবীন্দ্ৰ জাদেজাৰ পত্নী অথবা প্ৰাক্তন কংগ্ৰেছ নেতা হাৰ্দিক পাটেলকো দিয়া হ'ল পাৰ্থিত্ব এই সকলোৰে মাজত এতিয়া প্ৰশ্ন উত্থাপন হৈছে কিয় বাৰে বাৰে পাৰ্থিত্ব সলনি কৰে ভাৰতীয় জনতা পাৰ্টীয়ে বহুতে ক'বলৈ বিচাৰিছে নতুন মুখ দি জনসাধাৰণক বিভ্ৰান্ত কৰিব বিচাৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে কিয়নো পূৰ্বৰ বিধায়কসকলৰ ওপৰত আস্থা নাই দলৰ পূৰ্বৰ বিধায়কসকলৰ ওপৰত আস্থা নাই জনসাধাৰণৰ যাৰ বাবে নতুন মুখেৰে নতুন চমক সৃষ্টি কৰিবলৈ বিচাৰে ভাৰতীয় জনতা পাৰ্টীয়ে আৰু ই সহায় কৰে ভাৰতীয় জনতা পাৰ্টীৰ ৰণনীতিত সি যি কি নহওক ভাৰতীয় জনতা পাৰ্টীয়ে যিমান পাৰ্থিত্ব সলনি কৰে সিমান পাৰ্থিত্ব হয়তো আন কোনো ৰাজনৈতিক দলে নকৰে এয়া বিজেপিৰ ৰণনীতি হ'ব পাৰে অথবা নিৰ্বাচনত জিকাৰ এক ৰণকৌশলো হ'ব পাৰে 2019 লোকসভা নিৰ্বাচন আৰু 2019 লোকসভা নিৰ্বাচনত অসমত পাৰ্থিত্ব দিয়া হোৱা নাছিল কেইবাগৰাকীও জ্যেষ্ঠ নেতাক ৰমেন ডেকাৰ পৰা আৰম্ভ কৰি বিজয়া চক্ৰৱৰ্তীলৈ ৰাজেন গোহাঁইৰ পৰা আৰম্ভ কৰি কামাখ্যা প্ৰসাদ তাছালৈ এইসকল জ্যেষ্ঠ নেতাৰ ঠাইত নতুন মুখক স্থান দিয়া হৈছিল আৰু তেতিয়া প্ৰশ্ন উত্থাপন হৈছিল কিয় বিজেপিয়ে পাৰ্থিত্ব সলনি কৰে কিন্তু তাৰ পৰৱৰ্তী সময়ত যদি আমি লক্ষ্য কৰোঁ বিধানসভা নিৰ্বাচনসমূহতো বিজেপিয়ে একেই কামেই কৰিছে কি দিল্লী কি হিমাচল প্ৰদেশ কি গুজৰাট এতিয়া সকলোতে বিজেপিয়ে পাৰ্থী সলনি কৰিছে পূৰ্বৰ বিধায়কৰ ঠাইত নতুন ব্যক্তিক দিয়া হৈছে পাৰ্থিত্ব এইবাৰ গুজৰাট বিধানসভা নিৰ্বাচনত ৰবীন্দ্ৰ জাদেজাৰ পত্নী অথবা প্ৰাক্তন কংগ্ৰেছ নেতা হাৰ্দিক পাটেলক পাৰ্থিত্ব দিয়া হৈছে আৰু এতিয়া সেইবাবে প্ৰশ্ন উত্থাপন হৈছে নিৰ্বাচনত বিজয়ৰ বাবে নিৰ্বাচনত বিজয়ৰ একমাত্ৰ ৰণকৌশল হিচাপে বিজেপিয়ে পাৰ্থিত্ব সলনি কৰে নেকি পাৰ্থিত্ব সলনি কৰি নতুন মুখেৰে চমক দিব বিচাৰে নেকি ভাৰতীয় জনতা পাৰ্টীয়ে পূৰ্বৰ বিধায়কসকলৰ ইমেজ ভাল নহয় নেকি বা পূৰ্বৰ বিধায়কসকলে কাম কৰিব নোৱাৰাৰ বাবেই নতুনক পাৰ্থিত্ব দিয়ে নেকি বিজেপিয়ে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল